এটা গুরুত্বপূর্ণ খবর এই মুহূর্তে জানাব বিচাৰিছো। আগন্তুক চৌবিশ ঘণ্টার বাবে নিষেধাজ্ঞা জারি করেছে মমতা বেনার্জির ওপৰত। ইতিমধ্যে নির্বাচন আয়োগ কঠোর হয়ে পড়া পরিলক্ষিত হয়েছে আর এই গুরুত্বপূর্ণ খবরটো জানাব বিচাৰিছো টাইমেটৰ দর্শক সকলক। আর মমতা বেনার্জির ওপৰত নির্বাচন আয়োগ কঠোর হয়ে পড়া পরিলক্ষিত হয়েছে। চৌবিশ ঘণ্টার বাবে প্রচার চলাব নোৱাৰিব মমতা বেনার্জিয়ে। নির্বাচন আয়োগে মমতার ওপৰত আরোপ করলে নিষেধাজ্ঞা। এটা গুরুত্বপূর্ণ খবর এই মুহূর্তে জানাই আছো। হিন্দু মুসলিমক লৈ করা মন্তব্যর বাবে মমতার ওপৰত এই নিষেধাজ্ঞা। 12 এপ্রিলর নিশা 8 বজাৰ পৰা 13 এপ্রিললৈ চলাব নোৱাৰিব নির্বাচনী প্রচার। 13 এপ্রিলর নিশা 8 বজালৈ প্রচার চলাব নোৱাৰিব মমতা বেনার্জিয়ে। এটা গুরুত্বপূর্ণ খবর এই মুহূর্তে জানাব বিচাৰিছো। নির্বাচন আয়োগ কঠোর হৈ পৰা পরিলক্ষিত হৈছে আৰু বিগত সময়ছোৱাত তেখেত কৰা এক মন্তব্যৰ বাবে গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা পৰিলক্ষিত হৈছে নিৰ্বাচনী আয়োগ। নিৰ্বাচনী আয়োগে 12 এপ্ৰিলৰ নিশা 8 বজাৰ পৰা 13 এপ্ৰিললৈ চলাবলৈ অনুমতি প্ৰদান কৰা নাই মমতা বেনাৰ্জীক। আৰু পূৰ্বতে মমতা বেনাৰ্জীয়ে কৰা এক মন্তব্যৰ বাবে নিৰ্বাচনী আয়োগৰ ৰোষত পৰা পৰিলক্ষিত হৈছে। আৰু যিহেতু প্ৰতিগৰাকী ৰাজনৈতিক নেতাৰ ওপৰত নিৰীক্ষণ আছে নিৰ্বাচনী আয়োগৰ আৰু সেইবাবে পূৰ্বতে মমতা বেনাৰ্জীয়ে কৰা সেই মন্তব্যই এতিয়া বিপদ ঘটালে নেত্ৰীগৰাকীক। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাই আছো। আৰু যিহেতু যথেষ্ট সক্ৰিয় এইগৰাকী যে নেতা নেত্ৰী মমতা বেনাৰ্জী, আৰু মমতা বেনাৰ্জীয়ে বিভিন্ন সময়ত প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছিল আৰু সেই সময়ছোৱাতে হিন্দু মুছলমানক লৈ এক মন্তব্য কৰিছিল, যি মন্তব্যৰ বাবে এতিয়া নিৰ্বাচনী আয়োগে বিশেষ নিষেধাজ্ঞা আৰোপ কৰিছে। জৰুৰীভাৱে ঘোষণা কৰা হৈছে যাতে আগন্তুক চৌবিশ ঘণ্টাৰ বাবে কোনো ধৰণৰ প্ৰচাৰ কাৰ্যসূচী কৰিবলৈ নিদিয়াৰ ইতিমধ্যে ইংগিত প্ৰদান কৰিছে। এটা গুরুত্বপূর্ণ খবর এই মুহূর্তে জানাইছো। এই সময়ছোৱাত কোনো ধরনের শোভাযাত্রা করব নোৱাৰিব, কোনো ধরনের রোড শো করব নোৱাৰিব, আৰু লগতে কোনো ধরনের সভা সমিতি লগতে কোনো ধরনের দলীয় সভাও তেখেতে করব নোৱাৰিব। কঠোর হৈ পৰা পৰিলক্ষিত হৈছে।